नगावत आसे आमार सांबादिक मानव बरा आपनर ओसरले आहिसु सर्वाधिक बुधबार दिनटोते राज्यत आक्रांत होइसे 3555 जन कय लोक आरो नगावत 236 जनले बृद्धि होइसे आक्रांतर संख्या एतिया हेहुते कि खबर आसे आरो आपनर ओसर आजि पुवार भागरले ए संख्या 331 जन होल आरो सर्वमुठ 5914 जन 5914 जन आक्रांत হৈছে এতিয়ালকে কিন্তু মানুহ সংকিত হোৱা নাই আৰু যিদৰে সমাজ সামাজিক ব্যৱধান মানিব লাগে বা যি নিয়ম মানিব লাগে মাস্ক পিন্ধিব লাগে সেই মাস্ক পিন্ধা নাই আমি প্ৰথমতে দেখাইছো কেতামান দৃশ্য দেখাব বিচাৰিছো ইয়া দেখা পোৱা গৈছে এই মানুহ বেজা জ্যেষ্ঠ লোকক দেখিছো এজন বহি আছে কিন্তু তেওঁ মাস্ক পিন্ধা নাই তেওঁ স্কুটাৰৰ ওপৰত বহি আছে মাস্ক পিন্ধা নাই তেনেদৰে আপোনাৰ আন এখন বাইক আমি দেখাব বিচাৰিছো দুজন ব্যক্তি আহিছে কিন্তু মাস্ক পৰিধান কৰা নাই এইদৰে চলিছে আন এজন আমি ব্যৱসায়ীক দেখাব বিচাৰিছোঁ তেওঁ মাংস বিক্ৰী কৰি আছে কিন্তু মাস্ক ব্যৱহাৰ কৰা নাই তেওঁ কাষতে এজন ওচৰতে ওচৰলৈ গৈছে এগৰাকী মহিলা আৰু মাংস ক্ৰয় কৰি আছে কিন্তু সেই যিজনে মাস্ক পৰিধান কৰা নাই তেওঁৰ ওচৰত কিন্তু ব্যৱসায় মাস্ক মাংস ক্ৰয় কৰি আছে এইদৰে আন কিছু দেখাই দৃশ্য দেখাব বিচাৰিছোঁ এই আন এজন যুৱক দেখিছোঁ তেওঁ কোনো মাস্ক পৰিধান নকৰাকৈ ওলাই আহিছে এয়া দেখা পোৱা গৈছে আমি প্ৰত্যেকটো মুহূৰ্ততে দেখাই আছোঁ মাস্ক পৰিধান নকৰাকৈ তেনেকৈ আহিছে আৰু যদিও মাস্ক কিছু লোকে পৰিধান কৰিছে তাত থুতৰি থাকে মাস্কখন দেখা পোৱা যায় আমি এই মুহূৰ্তত ইয়াৰ পৰিৱেশ পোনপটীয়াকৈ দেখুৱাই আছোঁ নগাঁৱৰ নতুন বজাৰৰ এই দৃশ্য দেখাইছোঁ মুকুটচমা চাৰিআলি পৰিৱেশ দেখাইছোঁ আৰু ইয়াত যিদৰে আন এজন ৰিক্সা চালক আমি ৰিক্সা চালকৰ লগত কিছু কথা পাতিবলৈ চেষ্টা কৰিম আপুনি মাস্ক পৰিধান কৰা নাই কিয় মাস্ক লগোৱা নাই কিয় গৰম লাগিছে গৰম লাগিছে কাৰণে মাস্ক ব্যৱহাৰ কৰা নাই আমি আন আন কিছু লোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেওঁলোকৰ লগত আমি এগৰাকী মহিলা দেখিছোঁ মাস্ক পৰিধান নকৰাকৈ এইদৰে ওলাই আহিছে আৰু কোনো নিয়ম মানা নাই আমি আন কিছু লোকৰ ওচৰতো যাবলৈ চেষ্টা কৰিম তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম এজন যুৱক আছে তেওঁ ব্যৱসায় কৰিবলৈ আহিছে আৰু তেওঁ আমাক দেখি ধুমা মাস্ক ব্যৱহাৰ কৰিছে মাস্ক কিয় ব্যৱহাৰ কৰা হোৱা নাছিল আনিব পাহৰিলোঁ ঘপককৈ ওলাই আহিলোঁ মৰ্ণিং এনে মাস্ক আমি চলাই আছে ব্যৱহাৰ কৰিব লাগে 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 নিয়মটো মানিব লাগে যে গামোচাখন এতিয়া লগাইছে তেওঁক যেতিয়া আমি সোধা হৈছিল মাস্কৰ কথা সোধা হৈছিল আন একাংশ লোক আমি ইয়াত দেখাবলৈ চেষ্টা কৰিম ব্যৱসায়ী আছে ব্যৱসায়ীসকলে বহুতৰ মুখত কিন্তু মাস্ক দেখা পোৱা নাযায় আৰু বিশেষকৈ যিখিনি নিয়ম সেই নিয়মখিনি নামানাৰ কাৰণে ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ লৈছে এই মুহূৰ্তত 5914 জন আৰু যোৱাকালি 331 জন লোকৰ গাত আক্ৰান্ত হৈছে তাৰপিছতো কিন্তু সাৱধান হোৱা নাই নিশা ভাগলৈ 250 জন আছিল আৰু পুৱাৰ ভাগলৈ সম্পূৰ্ণ ৰিপৰ্ট মতে প্ৰায় 331 জনৰ লোকৰ দেহত আক্ৰান্ত হৈছে কোভিড আক্ৰান্ত হৈছে তাৰ পাছত কিন্তু হয় নিশ্চয়কৈ মানৱ পৰা সংক্ৰমণ যথেষ্ট বৃদ্ধি পাইছে কিন্তু সেই অনুপাতে এতিয়া সজাগ হোৱা নাই একাংশ লোকে মাস্ক পৰিধান নকৰে সামাজিক দূৰত্ব বা ব্যৱধান মানি নচলে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আৰু এইবাৰ আমি পুনৰ গুৱাহাটীলৈ আহিছোঁ গুৱাহাটীৰ পৰা পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছে আমাৰ সৈতে অভিলাষা বৰা আৰু গুৱাহাটীতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক অভিলাষা বৰাই হয় গতিকে এটা ভয়ংকৰ খবৰ আৰু এটা ভয়ংকৰ পৰিস্থিতি গুৱাহাটী মহানগৰীত সৰ্বাধিক বিগত 5-6 মাহত সৰ্বাধিক আচলতে যি আক্ৰান্ত লোক আক্ৰান্ত হৈছে কোভিড পজিটিভত যোৱাকালিৰ ভিতৰত 924 জনকৈ লোক আৰু উল্লেখ কৰিব লাগিব গুৱাহাটী মহানগৰীৰ ভিতৰতে 924 জনকৈ লোক গতিকে ভয়ংকৰ কথা মাজৰ সময়ছোৱাত দুসপ্তাহৰ পূৰ্বে আচলতে এটা নিয়ন্ত্ৰিত পৰিস্থিতি আহিছে যেন লাগিছিল কিন্তু বৰ্তমান পুনৰ এই ধৰণৰ এটা ভয়ংকৰ পৰিৱেশ আৰু এটাই কাৰণ ৰাইজ আচলতে ৰাইজে যিধৰণে সজাগ হ'ব লাগিছিল ৰাইজে যিধৰণে মাস্ক পৰিধান কৰিব লাগিছিল মাস্ক পৰিধান নকৰাৰ বাবে আজি এইধৰণে সামাজিক ব্যৱধান তেওঁলোকে দূৰত্ব বজাই নৰখাৰ বাবে আজি এইধৰণে আক্ৰান্ত হৈ পৰিছে বিভিন্নজন 924 জনকৈ লোক আক্ৰান্ত হৈ পৰিছে গুৱাহাটী মহানগৰী আৰু এইসমূহ বজাৰ আমি দেখুৱাইছোঁ বিভিন্ন বজাৰসমূহ যিধৰণৰ ভিৰ বজাৰসমূহ যিধৰণে এটা মেইনটেনেঞ্চ কৰিব লাগে যিধৰণে দূৰত্ব বজাই ৰাখিব লাগে ছ'চিয়েল ডিষ্টেঞ্চিং আমাৰ কোনো ধৰণৰ নাই ছ'চিয়েল ডিষ্টেঞ্চিং আমাৰ এটা জিৰ' বিগ জিৰ' বুলি ক'ব লাগিব গতিকে এই ধৰণৰ কাণ্ডৰ বাবে আচলতে আজি পুনৰ গুৱাহাটী মহানগৰী ভুগিব লগা হৈছে কোভিড-19ৰ এটা ভয়ংকৰ এটা যি পৰিস্থিতি বা ভয়ংকৰ বীজাণুৰ বাবে আছে আছে একলাই নামি যায় তলফালে
लोकर पुनः गुवाहाटी महानगर भयंकर दादा जो कल दिन भर सर्वाधिक 924 जनक लोक छमाह छः माह सर्वाधिक असल आक्रांत कि कब आसते राइजर यह मास्क पिधा ना राइज नामाना देखा ना अपना देखा पाए पिंधे सोशल डिस्टेंस नामाने सोशल डिस्टेंस नामाना मानु गति के पुनः जाना भयंकर परिस्थिति और राइजर यह अवहेला दायित्व ज्ञानहीन कांड ज्ञानहीन आसते कांडर आज यह मास्क किसु लोकर आसते गुवाहाटी 924 जनक लोक आक्रांत जो कल दिन भर सर्वाधिक पुनः जानसो भयंकर परिस्थिति भयंकर परिवेश पुनः गुवाहाटी महानगरी आसते सम्मुखीन हबलगा कब लगे गति के राइजे जी सोकाले असल बुझे पे बुझ लग कारण खूब बेहतरवेश दादा जो कल दिन भरते गुवाहाटी महानगर 924 जन लोक आक्रांत हायेस्टेशन खूब बेको बेहतर कि कब राइजे मास्क निपिधे बहुत पिंधा ना मैं देखी आसो मैं कैसो मैं मोर जाना शुना जी आज सबको मैं कैसो मास्क तो पिंधक एटलिस्ट मानु अलग दूर थकक और मास्क तो पिंधक नुबुझे किन्तु आमार अवस्था खूब बेहद मैं जानो बजार नुखुल नुल लगे मानुर दरकार है सब्जी शाक पाचलि तो विशेषक दरकारी है तो मैं सीकार मोर बयस हल बहुत कि मोर ना इतना मैं आज बजार कर मानुक देखी एलार्ट हवा ना इतने खूब बेहद कथ एलार्ट हम लगे मानु मानु नुबुझे हायेस्ट हो गई गुवाहाटी इतना मानु सचेतन हवा ना खूब सचेतन हवा दरकार सचेतन हवा तो खूब प्रयोजन बर्तमान अवस्था नो जी और अधिक बेहतर परिणत हम दादा गुवाहाटी सिचुएशन खूब बेहद 924 जनक लोक जो कल आक्रांत हो पड़े कि कब आपनी मानु मास्क कि कब बहुत केयरलेस मानु आज ना कि बार कम मैं निजे लग पाले मैं मानुबाको कह दूँ मैं पिंध लगे किस बजार तो देखी बहुत निपिंधे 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 कि बार कैसो मैं অভিলাষা বৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল গুৱাহাটী মহানগৰী পৰিৱেশ কোনোৱে মাস্ক পৰিধান নকৰে সামাজিক দূৰত্ব বা ব্যৱধান মানি নচলে এইবাৰ আমি সমান্তৰালকৈ গৈছো জোৰহাটৰ পৰিৱেশ দেখুৱালে জোৰহাটতো একেই পৰিৱেশ মাস্ক নিপিন্ধে সজাগ হোৱা নাই একাংশ লোকে আৰু জোৰহাটৰ পৰা এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ যোগে আমাক সকলো সবিশেষ জনাব আমাৰ জোৰহাটৰ বিৰোধী প্ৰদীপ বৰাই করোনা ভাইরাসের কারণে বলবৎ করা লকডাউন ইতিমধ্যে শিথিল করে দিয়া হয়েছে লকডাউন 3 বর্তমান চলি আছে আর দোকান বজার ইতিমধ্যে খুলবলে দিয়া হয়েছে আর রাইজে লগে লগে পাহরি গেছে সামাজিক দূরত্ব কথা মাস্ক পরিধান করার কথা ইতিমধ্যে পাহরি গেছে মই আছো যোরহাটের এখন বজারত আর যার বাবে সামাজিক দূরত্ব আর মাস্ক পরিধান নকরার লগে লগে সাংঘাতিক ধরনের বিগত 2-3 দিনত সংক্রমণ বৃদ্ধি পাইছে গুৱাহাটী মহানগরীত প্রায় 1000 গুৱাহাটী মহানগৰীত প্ৰায় 1000 ইতিমধ্যে কালিৰ দিনটোত বৃদ্ধি পাইছে যোৰহাটতো প্ৰায় 130 জন কালিৰ দিনটোত বৃদ্ধি পাইছে নিতৌ যোৰহাটত 100ৰ ওপৰত এনেধৰণে সংক্ৰমিত হৈছে মৃত্যুৰ সংখ্যাও বাঢ়িছে নিতৌ অসমত মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে মই দেখুৱাইছোঁ ইয়াত যোৰহাটৰ এখন বজাৰৰ পৰিৱেশ দেখা গৈছে গণেশে দেখুৱাইছে প্ৰায়বোৰ লোকৰে মুখত মাস্ক নাই গণেশে ৰাস্তা পথত দেখুৱাব যিসমূহ লোক আহিছে বিনা দ্বিধাই ঘূৰি আছে কৰোনা ভাইৰাছৰ ভয়তে তেওঁলোকে এৰিছে এতিয়া তেওঁলোকে পাহৰি গৈছে কেৱল বজাৰত ঘূৰিব লাগে আৰু পুলিচৰ ভয়ত বা কেমেৰাৰ ভয়ত কোনোবাই মাস্ক হয়তো লগায় কোনোবাই ততাতৈয়াকৈ পকেটৰ পৰা মাস্কখন উলিয়াই সামাজিক দূৰত্ব পাহৰি গৈছে ইতিমধ্যে বেমাৰটোৰ ভয়াৱহতাৰ কথা মানুহে পাহৰি গুচি গৈছে গুৱাহাটীত প্ৰায় 1000 বৃদ্ধি পাইছে যোৰহাটতো নিতৌ 100তকৈ ওপৰত বৃদ্ধি পাইছে ৰাইজে মাস্ক পিন্ধিবলৈ এৰিছে সামাজিক দূৰত্ব এৰিছে কি কয় আপুনি মাস্ক পিন্ধিবলৈ সকলোৱে মাস্ক পিন্ধি ব্যৱহাৰ কৰিব লাগে এইটো কৈছোঁ মই ইমান বেমাৰটোৰ ভয়াৱহতা পাহৰি যোৱাটো যুগুত হৈছেনে হৈছে হৈছে পাহৰি যাব লাগে জানো মাজে মাস্ক পিন্ধিবলৈ লাগে পিন্ধিবলৈ সকলোৱে পিন্ধিবলৈ পিন্ধি কাৰোবাৰ বোলে এই যে কিছুমানে পিন্ধিছে কিছুমানে এৰিছে এনেকুৱা হৈছে হয় হয়
বেমাৰটো ভয়াবহতা ইতিমধ্যে চলি আছে দাদা। মানুহে প্ৰায় ইতিমধ্যে দেখা গৈছে বজাৰত ঘূৰিছে, মাস্ক এৰিলে। গুৱাহাটীত কালি প্ৰায় 1000 বৃদ্ধি পাইছে, যোৰহাটতো ডেইলি 100 বৃদ্ধি পাই আছে। মানুহে পাহৰি গ'ল বেমাৰৰ কথা, মানুহে সঁচাকৈ পাহৰি গৈছে বাৰু। মাস্কটো তাৰমানে ব্যৱহাৰ কৰিব লাগে ৰাইজে, দূৰত্বটো আচলতে ৰাইজে মানিব লাগে, কিন্তু কিছুমানে কিন্তু পাহৰি গৈছে। গণেশে দেখুৱাইছে এয়া এনেধৰণে কোনেও মাস্ক নিপিন্ধে, এতিয়া বেমাৰৰ ভয়াৱহতাৰ কথা সকলোৱে পাহৰি গুচি গৈছে, কিন্তু সংক্ৰমণ বৃদ্ধি পাইছে। বেমাৰৰ ভয়াৱহতাৰ কথা মানুহে একেবাৰে পাহৰি গুচি গ'ল। গুৱাহাটীত কালি প্ৰায় 1000, যোৰহাটত প্ৰায় 150। আপুনিও মাস্ক পিন্ধা নাই? মই মাস্ক পিন্ধি আছিলোঁ, এতিয়া শেষ খুলি দিছোঁ বাৰু গৰমত, গতিকে একো নাই, মাস্ক পিন্ধিব লাগে সকলো ৰাইজে। মানুহে খাবও লাগিব, জীয়াই থাকিব লাগিব। হয়, খাবও লাগিব, জীয়াই থাকিব, ৰাইজে চবেই পিন্ধিব লাগে। সজাগত হৈ থাকিলেহে বেমাৰটোৰ পৰা মানে হাত সাৰিব পাৰিব। নিজে মাস্ক কি কৰিব এতিয়া? মই বেছি গৰমৰ কাৰণে ৰখাই দিছোঁ মাস্কখন পকেট। টাউনত কি দেখিছে, প্ৰায় মানুহে ভয় সংগ্ৰহ এৰিলে নাই? সেইটোৱে, টাউনত ভয় সংগ্ৰহ আহিছে মানে মানুহবোৰকে মাস্ক নিপিন্ধাৰ কাৰণে চবেই ভয়াৱহতা ৰূপ আহিছে। গতিকে আপোনালোকে সকলোকে প্ৰায় 1000 বৃদ্ধি পাইছে নাই? সেইটো হয়, সকলো ৰাইজকে চবকে সজাগতা কৰি ৰখাব লাগে, আৰু তেওঁলোকে চবকে জনাব লাগিব পিন্ধিবৰ কাৰণে, নিজেও ক'ব লাগিব মাস্ক পিন্ধিব লাগে বুলি কৈছে। তেওঁ কৈছে গৰমৰ কাৰণে খুলিলে। দাদা আপোনাৰো মাস্ক এৰি দিলে? অঁ, মাস্কখন পিন্ধিবলৈ পাহৰিলোঁ। কালি 1000 গুৱাহাটীতে বৃদ্ধি পাইছে, যোৰহাটত 150। আপোনালোকে কোনেও মাস্ক পিন্ধা নাই, বেমাৰৰ মানে ভয় একেবাৰে পাহৰি গুচি গ'ল। অঁ, মাস্ক নিপিন্ধিলে যে 1000 টকা জৰিমনা জৰিমনা বিহিব, এতিয়া আপোনালোকে গম পাই নাপায়। পিন্ধিব লাগে নে নালাগে? লাগে লাগে। ক'ৰ পৰা আহিছে? মই নিমাতি। তুমিও মাস্কখন এতিয়া লগাই দিছা, মাস্কখন পিন্ধিব লাগে নহয়? পিন্ধিব লাগে, হয় হয়, নিজৰ কাৰণে, নিজৰ ছেফটি, হয় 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 নহয়, হয়। সকলোৱে পকেটত মাস্ক লৈ ফুৰে, আৰু ততাতৈয়াকৈ কেমেৰা দেখিলে মাস্কখন লৈ আহে, দেখিছে মাস্ক এনেধৰণে, মাস্কখন ইয়াতেহে ওলমাই লৈছে। এয়া দেখিছে যে মাস্ক নিপিন্ধে, এতিয়া কাৰো ভয় নাই, মানে বেমাৰলৈ কাৰো ভয় নাই, ইতিমধ্যে সংক্ৰমণ বৃদ্ধি পাইছে। দাদা আপুনিও মাস্কখন লগাই নাই? মাস্ক কাহে লগাই? বেয়া কথা, এৰে এৰে নিগেটিভ কাও, আমাৰ ইয়ে বি আহে দোকান মে ৰিপৰ্ট বি আহে আমাৰ টেষ্ট কেও। লেকিন মাস্কটো পিন্ধাটো জৰুৰী হয় না? সকলোৱে পাহৰি গৈছে সামাজিক দূৰত্বৰ কথা, মাস্কৰ কথা। ইয়াত যোৰহাটৰ নিউভিল ৰোডৰ বজাৰৰ পৰিৱেশ, কেমেৰা দেখিলে মাস্কখন লগায়, থুতৰিৰ তলত কোনোবাই মাস্কখন ওলমাই আনে, আৰু চৰকাৰে যিমানেই ৰাইজক সতৰ্ক হ'বলৈ কৈছে কিন্তু তথাপিতো কোনেও মাস্ক নিপিন্ধে। দাদা মাস্ক চাক্স নাই? আছে আছে, জেপত আছে, জেপত আছে। প্ৰত্যেকে পকেটৰ পৰা মাস্কখন উলিয়াই দেখুৱাইছে, ৰুমাল উলিয়াই দেখুৱাইছে। এয়াই হৈছে বজাৰৰ পৰিৱেশ, যাৰ বাবে এতিয়া দ্ৰুতগতিত সংক্ৰমণ বৃদ্ধি পাইছে, যোৰহাটতো বৃদ্ধি পাইছে। হয় দাদা, ক'ৰ পৰা? হয়, আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তত এইদৰে দেখিবলৈ পোৱা গৈছে একাংশ লোকৰ অতপালি। আৰু এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰদীপ বৰা।